মই হোষ্টেলত থাকিম আৰু মই মোৰ জি লাইফ যেনেকৈ জীয়াব মন যায় সেনেকৈ জীয়াম। ঘৰত কাৰো কথা শুনিব লাগে নালাগে, না মাৰ না দেউতাৰ বাইদেউ। মই জল্দা জল্দি কাপোৰ পেকিং কৰিম, মোৰ ভাল লাইফ এটা আহি আছে। ৱেলকাম মাই লাইফ, ভাবিয়ে ভাল লাগি গৈছে। মই হোষ্টেলত যাম, লগৰ ছোৱালীবিলাকৰ লগত চবৰে লগত ঘূৰিম ফুৰিম খাম, আৰু একো নকৰোঁ না পঢ়িম না কি, টোটেলি এনজয় কৰিম। মানালী যাম, ছিংগাপুৰ যাম, দাৰ্জিলিং যাম, ঘৰখনলৈ মনতে পৰি গ'ল। কিন্তু বাদ দিয়াহে, ঘৰখন পায়ে থাকিম, বাদ মোৰ হোষ্টেল লাইফ নাপাওঁ। ৱাও, ফাইনেলি মই হোষ্টেল পাই গৈছোঁ। হাই, মাই নেম ইজ বৰ্ণালী। হাই, সেই কোনটোত যোৱা আৰু ৰাতি 7টা বজাত মই শু লাইট বন্ধ লাগিব। কোনাটোত কোনাটোত মই থাকিব লাগিব। বাৰু, ঘৰতে কোনাতে সোমাই আছিলোঁ, ইয়াতে কোনাতে সোমাম। কেইদিনমান জাগ্ৰত তহঁতকো মোৰ ৰূপটো দেখাই আছোঁ। এক্সকিউজ মি, মোৰ ময়শ্চাৰাইজাৰটো হেৰাই গ'ল, দিবা নেকি? এইগিলে কিয়ে দালি নে পানীয়ে, থে তেৰিকা মই ঘৰত যামে।